এসময়ত এটা শিয়াল আৰু এটা বান্দৰ আছিল। সিহঁতে দুয়ো সখী পতাই হেঁপা আপলুৱাই খাই ফুৰিবলৈ আলচ কৰিলে। এদিন সিহঁতে ক'ত কি খাবলৈ পাওঁ বুলি ভাবি হাবিৰ মাজৰ ৰাজালি এটাৰ কাষত লুকাই আছিল। এনেতে সেই বাটেদি গোটাচেৰেক মানুহে বিয়াৰ গাখীৰ, গুড়, কলকুঁহিয়াৰ ভাৰ বান্ধি লৈ যোৱা দেখিলে। তাকে দেখি শিয়ালে বান্দৰক ক'লে, সখী, সেই মানুহকেইটাই লৈ যোৱা বস্তুবোৰ খাব লাগিব। এতেকে এটা বুদ্ধি উলিওৱা যাওক। তুমি অলপ দূৰতে বাটৰ কাষৰ জোপা এটাৰ ভিতৰত লুকাই থাকা। মই এইখিনিৰ জোপা এটাতে লুকাই থাকোঁ। সিহঁত যেতিয়া আহি আমাৰ ওচৰ পাবহি, মই মাতিম হোৱা আৰু তুমি মাতিবা খোৱা। দেখিবা সিহঁতে হঠাৎ আমাৰ হোৱা খোৱা শুনিলে ভয় খাই বস্তু পেলাই লৰ মাৰিব। বান্দৰ আৰু শিয়ালে এই বুদ্ধি আলচি লুকাই থাকি মানুহকেইটা আহি ওচৰ পালত হোৱা হোৱা আৰু খোৱা খোৱা কৰিবলৈ ধৰিলে। মানুহকেইটাই এইদৰে ভয় খাই ভাৰ খুৰ তাতে পেলাই এৰি থৈ ভিৰাই লৰ মাৰিলে। মানুহকেইটা পিয়াপি দি লৰ মৰা দেখি শিয়াল আৰু বান্দৰে ৰঙত দেও দুপাল পাৰি ভাৰৰ বস্তুবোৰ লৈ গৈ হাবিত সোমোৱালে। বান্দৰে শিয়ালক ক'লে, সখী, আমি বস্তুবোৰ ইয়াতে খাবলৈ বহিলে যদি সেই মানুহকেইটাই সিহঁতৰ বস্তু বিচাৰি উভতি আহে, তেন্তে আমাক ইয়াতে পালে মাৰি আধ্যা কৰি বস্তুবোৰ কাঢ়িলৈ গুচি যাব। এতেকে এটা কাম কৰা যাওক, মই বস্তুবোৰ লৈ এই ওখ গছজোপাৰ ওপৰত উঠো আৰু তুমি তলত থাকা। তুমিতো আৰু গছত উঠিব নাজানা। ওপৰত মোৰ ভাগৰ বস্তু মই খাম আৰু তোমাৰ ভাগৰ বস্তুবোৰ মই এটা এটাকৈ তললৈ পেলাই দি থাকিম। এতেকে তুমি মোক বস্তুবোৰ দাঙি দিয়া, মই ওপৰলৈ তুলি নিওঁ। ঠিক আছে সখী, তাকেই কৰোঁ আহা। এই কথাত শিয়াল মান্তি হৈ বস্তুবোৰ দাঙি বান্দৰক দিবলৈ ধৰিলে আৰু বান্দৰে তুলি নি গছৰ ফেৰেঙনিত থবলৈ ধৰিলে। সকলোখিনি বস্তু ফেৰেঙনিত লগাই থৈ অতাই বান্দৰে গছৰ ডালত বহি মহাসুখে নিশ্চিন্ত মনেৰে হেঁপাহ পলুৱাই খাবলৈ লাগিল। শিয়ালে গছৰ তলৰ পৰা মাত লগালে, সখী, মোৰ ভাগ ক'ত? বান্দৰে কল খাই বাকলিটো তললৈ পেলাই দি ক'লে, সখী, চাবা চাবা, সেইটি কল গৈছে, ধৰিবা। ই দেখোন কল খাই বাকলিটোহে দিছে। কটা সখী, তুমিচোন বাকলিটোহে দিলা। এই হয় নেকি, বাকলিটোহে গ'ল নেকি? ৰবা ৰবা, এইবাৰ দি আছো ৰবা। ইয়াৰ পিছত গাখীৰ খাই চুঙা আৰু টেকেলি তললৈ পেলাই দি ক'লে, সখী, এইবাৰ তোমাৰ ভাগৰ গাখীৰ গৈছে, ধৰিবা। ই দেখোন গাখীৰ খাই সুদা চুঙা আৰু টেকেলিহে মোলৈ দিছে। কটা সখী, তুমিচোন সুদা চুঙাটোহে দিলা। এই হয় নেকি, ৰবা, এইবাৰ কুঁহিয়াৰ দিছো, ধৰা। এইদৰে বান্দৰে শিয়ালক ফাঁকি দি সকলোবোৰ বস্তু খোৱা দেখি শিয়ালে খঙত গছৰ গুৰিকে কামুৰি আৰু মাটি আচুৰি পিচুৰি মনৰ দুখ মনতে লৈ তাৰ পৰা গুচি গ'ল। এদিন বান্দৰে শিয়ালক এবাহ টেকিলীয়া কুদুৰ ওচৰত বহি থকা দেখি ওচৰ চাপি সুধিলে, সখী, কি কৰিছা? এ সখী, কিনো ক'ম দেওহে, ৰজাই মোক দবা ৰখীয়া পাতিছে, সেই দেখি ৰজাৰ এই দবাটো ৰখি বহি আছো। সখী, এচাপৰ বাওঁ দিয়াহে। নাই নাই, নোৱাৰো দিব সখী, ৰজাই শুনিলে মোক কাটি দুচোৱা কৰিব। তুমি শুনা নাইনে, নবজাওঁতেই গু গুৱাই আছে। একো নহয় সখী, লাহেকৈ বাম দিয়া। নাই নাই, মই দিব নোৱাৰো। নহয় সখী, লাহেকৈ এচাপৰ বাওঁ দিয়া, ৰজাই নুশুনে, মোৰ বৰ মন গৈছে। বাৰু সখী, তোমাৰ কথানো পেলাওঁ কেনেকৈ, লাহে লাহে চাপৰ দিয়েক বোৱা। এইবুলি বান্দৰক কৈ শিয়াল সাউট কৰে আঁতৰ হ'ল। বান্দৰে হৰিহতে কুদুৰ বাঁহত চাপৰ মাৰিলত গোটেইবোৰ টেকিলীয়া কুদুৱে তাৰ হাতে ভৰিয়ে গায়ে মুখে উবুৰি খাই পৰি কামুৰিবলৈ ধৰিলে আৰু বান্দৰৰ মুখ উখহি দুম যেন হ'ল। বান্দৰে তত নেপাই বাগৰি জুগৰি চিঞৰি বাখৰি শিয়াল সখীয়েকক মাতিলে, সখী, মোক ৰক্ষা কৰা, মই মৰিলো, সখী, ৰক্ষা কৰা। কলটো খাই যে মোলৈ বাকলিটো পেলাই দিছিলা,
তার উপকার করিল। সখী মোক রাখা, মই মরিলু। গাখীর খাই যে সুদা টেকেলিটো মোলে পেলাই দিছিলা, তার হোর তুলিল। সখী আহা মোক বসুয়া। কুঁহিয়ার খাই যে মোলে সুবা পেলাই দিছিলা, তার পুতক তুলিল। এইবুলি কৈ বান্দৰক তাতে এৰি আঁতৰি গুচি গ'ল। ইয়াৰ বহুদিন পিছত বান্দৰে এদিন দেখিলে শিয়ালে এডৰা বেচকচু ৰখি বহি আছে। বান্দৰে তেতিয়া সেই কুদুৰ কথা একেবাৰেই পাহৰি গৈছিল। সি ওচৰ চাপি আহি শিয়ালক সুধিলে, সখী কি কৰিছা, সেইডৰা কি? শিয়ালে হাঁহি মুখেৰে বান্দৰৰ ফালে চাই মাত লগালে, এইডৰা ৰজাৰ কুঁহিয়াৰ, মোক ৰজাঘৰৰ পৰা ৰখীয়া পাতিছে দেখি ৰখি আছো, কিনো কৰিম দেউহে, ৰজাৰ হুকুম। কুঁহিয়াৰৰ নাম শুনিয়েই বান্দৰৰ মুখৰ পানী ওলাল। বান্দৰে ক'লে, সখী মোক সৰু চাহ এডাল খাবলৈ দিবানে? আও, তুমিনো কি কোৱাহে, ৰজাৰ কুঁহিয়াৰ মই তোমাক কেনেকৈ খাবলৈ দিওঁ? ৰজাই শুনিলে মোকতো মাৰিবই, পেটৰ পোৱালিকো চিৰি মাৰিব। এডালহে খাম সখী। নাই নাই সখী, মই হ'লে দিব নোৱাৰোঁ। নহয় সখী, মোৰ বৰ মন গৈছে, এডাল মনে মনে খাবলৈ দিয়া, ৰজাই গম নাপায়। বাৰু খাব খুজিছা খোৱা, মোৰ যি হয় হ'ব আৰু, কিন্তু এডালতকৈ বেছি নাখাবা। শিয়ালৰ অনুমতি পোৱা মাত্ৰকতে খকুৱা বান্দৰে ডাঙৰ কচু এডাল আনি লৰালৰিকৈ চুবাবলৈ ধৰিলে। তৎক্ষণাত বেজ কচুৱে তাৰ মুখ খজুৱাই তত এৰুৱাই দিলে আৰু সি চিঞৰি গছৰ পাত সৰাই শিয়ালক মাতিবলৈ ধৰিলে। সখী মোক ৰক্ষা কৰা, মই মৰিলো, সখী ৰক্ষা কৰা। কল খাই যে বাকলিটো মোলৈ পেলাই দিছিলা, তাৰ উপকাৰ কৰিলো। সখী মোক ৰাখা, মই মৰিলো। কুঁহিয়াৰ খাই মোলৈ চুবা পেলাই দিয়া, হোৰ তুলিলো। সখী আহা মোক ৰক্ষা কৰা। গুৰ খাই টেকেলিটো মোলৈ পেলাই দিয়াৰ পুতক তুলিলো। শিয়ালে এইবুলি তাৰ পৰা গুচি গ'ল। এই ঘটনাৰ অনেক দিনৰ পিছত এদিন বান্দৰে ফুৰি চাকি ফুৰোতে দেখিলে যে শিয়ালটো এটা পুৰণি পাটনাদৰ ওচৰত বহি আছে। পাটনাদৰ মুখখন মকৰাজালে ঢাকি থৈছিল। বান্দৰে আগৰ দুবাৰৰ কথা একেবাৰেই পাহৰি গৈ শিয়ালক সুধিলে, সখী কি কৰিছা? এয়া সখী কিনো ক'বা, ৰজাৰ ঘৰৰ এটা বিষয় মোৰ গাত সদায় লাগিয়ে আছে। ৰজাৰ এইখন কুঁৱৰীৰ যৌতুকত পোৱা দোলাৰ মোক ৰখীয়া পাতিছে, তাকে ৰখি আছো। ৰজাৰ দোলাত উঠিবলৈ বৰ সুখ নহয়নে সখী? কেনেকুৱা এবাৰ মই উঠি চাওঁ দিয়াচোন। ৰজাই কেনেবাকৈ দোলাত কোনোবা উঠাৰ চিন পালে মোক আজৰি কৰিব। লাহেকৈহে উঠিম সখী। নাই নাই সখী, মই কোনোপধ্যে তোমাক ইয়াত উঠিবলৈ দিব নোৱাৰোঁ। কি চিন পাবহে, লাহেকৈ উঠি নামি যাম। দিয়া মোৰ সখী, এবাৰ উঠি চাবলৈ দিয়া। যদি নেৰা উঠিব খুজিছা, তেন্তে কোনেও নদেখোঁতেই বেগতে উঠা। বান্দৰে ৰজাঘৰীয়া দোলাত গা পেলাই সুখ পাবলৈ তৎক্ষণাত টোৱাই ভিৰাই জাপ মাৰি দি তাত পৰিলতে মকৰাৰ জাল বিদাৰি গৈ বান্দৰ নাদত পৰি মৰি থাকিল।